বনৰজাৰ সুখনিদ্ৰা এজাক মানুহৰ মাজত সুখনিদ্ৰাত মগন ঢেকিয়া পতিয়া হয় বনৰ মাজত নহয় মানুহৰ মাজত দিন দুপৰলৈ শুলে বনৰজা আৰু সমুখতে নিদ্ৰাৰত বনৰজাক দেখি ভালকৈ চাবলৈ ওলাই আহিল বহু মানুহ চাৰিওফালে কেৱল মানুহ বাঘ চাবলৈ অহা মানুহ ঘৰৰ চাদতো মানুহ বনৰজাৰ কলৈকো ভূক্ষেপ নাই ৰ'দ পুৱাই মাত্ৰ শুইছে এখন পকী দেৱালৰ ওপৰতে দেহৰ সন্তুলন ৰক্ষা কৰি টোপনি মাৰিছে উত্তৰ প্ৰদেশৰ পিলভিত জিলাৰ ঘটনা এয়া বাঘ সংৰক্ষিত বনাঞ্চলৰ পৰা নিকটৱৰ্তী আঠকোনা গাঁৱলৈ ওলাই আহিছিল প্ৰকাণ্ড বাঘটো নিশা ওলাই আহি বাঘটোৱে ঘন জনবসতিৰ গাঁওখনৰ এখন পকী দেৱালৰ ওপৰতে শুই পৰে বাঘটো গাঁৱত প্ৰৱেশ কৰাৰ ফলত আতংকৰ সৃষ্টি হয় অঞ্চলটোত ইয়াৰ পিছতে বন বিভাগে জাল ব্যৱহাৰ কৰি বাঘটো আৱদ্ধ কৰাৰ চেষ্টা চলায় বন বিভাগে জাল তৰাৰ পিছতে নিৰাপদ দূৰত্বৰ পৰা বাঘ চাবলৈ ভিৰ কৰিলে অজস্ৰজনে এসময়ত বনৰজাৰ ঘুমতি ভাগিলে দেৱালৰ ওপৰতে উঠি বনৰজাই এঙা মুৰি দিলে আৰু চাৰিওফালে অজস্ৰ মানুহ দেখিও বনৰজাই ৰজাৰ দৰেই যেন চাৰিওফালে প্ৰজাবোৰলৈ এবাৰ মূৰ তুলি চালে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বনৰজাৰ সুখনিদ্ৰা এজাক মানুহৰ মাজত সুখনিদ্ৰাত মগন ঢেকীয়া পতিয়া হয় বনৰ মাজত নহয় মানুহৰ মাজত দিন দুপৰলৈ শুলে বনৰজা আৰু সমুখতে নিদ্ৰাৰত বনৰজাক দেখি ভালকৈ চাবলৈ ওলাই আহিল বহু মানুহ চাৰিওফালে কেৱল মানুহ বাঘ চাবলৈ অহা মানুহ ঘৰৰ চাদতো মানুহ বনৰজাৰ কলৈকো ভূক্ষেপ নাই ৰ'দ পুৱাই মাত্ৰ শুইছে এখন পকী দেৱালৰ ওপৰতে দেহৰ সন্তুলন ৰক্ষা কৰি টোপনি মাৰিছে উত্তৰ প্ৰদেশৰ পিলভিত জিলাৰ ঘটনা এয়া বাঘ সংৰক্ষিত বনাঞ্চলৰ পৰা নিকটৱৰ্তী আঠকোনা গাঁৱলৈ ওলাই আহিছিল প্ৰকাণ্ড বাঘটো নিশা ওলাই আহি বাঘটোৱে ঘন জনবসতিৰ গাঁওখনৰ এখন পকী দেৱালৰ ওপৰতে শুই পৰে বাঘটো গাঁৱত প্ৰৱেশ কৰাৰ ফলত আতংকৰ সৃষ্টি হয় অঞ্চলটোত ইয়াৰ পিছতে বন বিভাগে জাল ব্যৱহাৰ কৰি বাঘটো আৱদ্ধ কৰাৰ চেষ্টা চলায় বন বিভাগে জাল তৰাৰ পিছতে নিৰাপদ দূৰত্বৰ পৰা বাঘ চাবলৈ ভিৰ কৰিলে অজস্ৰজনে এসময়ত বনৰজাৰ ঘুমতি ভাগিলে দেৱালৰ ওপৰতে উঠি বনৰজাই এঙা মুৰি দিলে আৰু চাৰিওফালে অজস্ৰ মানুহ দেখিও বনৰজাই ৰজাৰ দৰেই যেন চাৰিওফালে প্ৰজাবোৰলৈ এবাৰ মূৰ তুলি চালে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট